কি হ'ল কচোন ভালকে আলহী খাবলৈ আহি ক'ত আছে গেছে হস্পিটেলত আলহী খাই আছে গেছে মনচা আলহী খাবলৈ আহি কি হ'ল হস্পিটেলত আলহী খাই আছে কালি হুচিটো ভালকৈ গ'ল এনেই মোৰ বেক পেইন হৈ আছিলে বেক নেকত পেইন হৈ আছিলে আজি বেছি হৈ গ'ল হস্পিটেলৰ পৰা একদম লখিমপুৰ হস্পিটেল ঘূৰি দিলোঁ একেবাৰে আৰু আমাৰ মাংবইদি যাব ওলাইছেগৈ চ' সেয়া যোৱাৰ আগতে আকৌ মাংবই কাম পাইছে খুখুৰা খুখুৰা वाओ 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 ये कोकोरुको चलो मांगबर पीछे पीछे जाएंगे अभी मांगबर सांघर लेके आहिसो मांगबर सांघरते ভাল লাগে আৰু মোৰ ডিঙিটো মুভ কৰিব পৰা নাই ও ভগৱান তুমি নহলে আয়ো ইখাছে Hola con gol. ओहो इधर देखो क्या है ये मजा बस देख लो কিন্তু বনাওঁতে ইয়াতে বনাম ন মাগো সেয়া সৰু মাংবহেঁতি যিহেতু এতিয়া যাবগৈ সেইটো কাৰণে ইয়াতে অকণমান চাগৈ এইটো চাওক মাছি জলদি ৰাণী আৰু জুইটো ভালকৈ জ্বলা নাই সেইটো কাৰণে মাংবটোৱে গেছতে পুৰিছে আৰু ভিন্দো জিজু গেছতো ভাল হ'ব জানো পল্লা মাংবটো এইটো কুকুৰাটো তাতে বনাম অঁ জ্বলাই ল'ম অকণমানকৈ ইমান বেয়াকৈ বিষাইছোঁ নেকটো ৰাতিপুৱা একদম মুভ কৰিব পৰা নাছিলোঁ একদম মানে চিৰাবাখৰ কৰি হস্পিটেল পাই গ'লগৈ লখিমপুৰ হস্পিটেল আৰু এয়া এতিয়ালৈকে এইটো অৱস্থাতে আছোঁ কালি ৰাতিপুৱা অলপ ভাল লাগিছে বাট বেছি মুভ কৰিব পৰা হোৱা নাই আৰু তথাপিও সৰু মাংবইটো যিহেতু যাবগৈ চ' পাৰ্টি এটা হৈ যাব এতিয়া চাই থাকিব লোকেল কুকুৰা मांगबोय किससे बनाएगा किनु दी बनाबो जानो लिना टापा अपना बोगा सुलाते লাগিব সসকে এইটো তো সসে কিটো সুলাটো টেস্ট লাগি গল কেনেকে জান কেনেকে বলালে यार ই बोगा सुলাটো আপুনি এটা লৈ ল'ব লাগিছিল গামছাটা এইটো একো নাই এইটো একো নাই আৰু হিতুকে পিন্ধি যাম গে এটো মাগবো মাথাও খায় এইটো বলিম পকৰো খায় বলিম এইকিটা মাগব এইকিটা পুৰাতকে ভাজা হলে ভাল আছিল তুমি কক্সি কৰি কিনে পকৰটো খাবি এটোকে পকৰটো নহয় বাকি কিটা এইটো অকল এইটো বাকি কিটা নহয় অকণ আৰু অকণ মাংস দি কিনে ঠিক আছে হয় নাই তেতিয়া অকণ কাঞ্জি খোৱা খাব হয় আসলে মোক হেল্প কৰিব পৰা নাই দেই হ'ব নালাগে হা মাংসটো কিবা কৰি আলুটো ভাজিলে কাচুৰি itu polda kan polda spesial
মই আমাৰ মাগব মানে আমাৰ ভিনদেউ আমাৰ মাগবটো মিচিঙত কয় ভিনদেউটো মাগব বুলি মিচিঙত কয় মাগব বনোৱাই মোৰ টেষ্টি লাগে দুইটা মাগব ধুনীয়া খানা আঙুলি দি ফালি দিব পাৰিব নে নোৱাৰিব আঙুলি আঙুলি সোমাবগৈ অঁ নালাগে এইটোৱে হৈ যাব এইটোৱে ভাল এনেই সেইটো আলু হোৱা নাই নহয় এইটো কৈছোঁ মাগব দিছে তই যাবি নেকি যাব ওলাই এটা ফোন